প্ৰথম কবিতাটোৰ নাম পদধ্বনি। এন্ধাৰে যেতিয়া খোজ পেলায় তেতিয়া কোনেও নুশুনে, কাৰণ পোহৰ সকলোৰে প্ৰিয়। ৰাতিটো পাৰ হ'লেই হ'ল, সকলোৱে জানে পোহৰ থাকে ৰৈ চিৰদিন চিৰকাল। কিন্তু কোনেও নাভাবে এন্ধাৰ আৰু পোহৰৰ মাজত আছে এক নিবিড় ক্ষণ, যেতিয়া এন্ধাৰে সাবতে পোহৰক আৰু পোহৰে সাবটি লয় এন্ধাৰক। সেই নিবিড় ক্ষণ, যেতিয়া পোহৰে সাবতে এন্ধাৰক আৰু এন্ধাৰে সাবটি লয় পোহৰক। জীবন মরণর স্বপ্নবাহ মগ্ন বিভোর অন্ধ সুখ সর্বে ভবন্তু সুখিনঃ সর্বে সন্তু নিরাময়ঃ সর্বে ভদ্রাণি পশ্যন্তু মা কশ্চিৎ দুঃখ ভাগ ভবেৎ। ওম সর্বে ভবন্তু সুখিনঃ সর্বে সন্তু নিরাময়ঃ সর্বে ভদ্রাণি পশ্যন্তু মা কশ্চিৎ দুঃখ ভাগ ভবেৎ। এতিয়া আমাক এজুৰি চকুৰ প্ৰয়োজন, যি নেদেখে এন্ধাৰ নেদেখে পোহৰ। দেখে মাথো সেই ক্ষণ, যেতিয়া এন্ধাৰ আৰু পোহৰ দুয়োতে বিলীন হয়। সন্মুখত সুসময়ৰ উশাহ অন্তহীন, সন্মুখত সুসময়ৰ উশাহ অন্তহীন, সেই সুসময়ৰ উশাহ অন্তহীন। মৃত্যু